ডিবুলচন ডালাচিছ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে এইকেইদিন এটা নিউজৰ কথা শুনি আছে। হিণ্ডেনবাৰ্গ ৰিচাৰ্চ নামৰ যিটো কোম্পানী আছে, এই কোম্পানীটোৱে আদানী গ্ৰুপৰ ওপৰত যিটো এলিগেশ্যন লগাইছে, তাৰ ওপৰত ষ্টক মাৰ্কেটত বহুত উল্টা পুল্টা চলি আছে। আৰু আজি আপোনালোকৰ মাজলৈকে মই মোৰ এটা ভিউ জনাবলৈ আহিছোঁ। এইকেইদিন মই এই কথাটোৰ ওপৰত বহুতখিনি ভাবিলোঁ আৰু ভাবি মই যি পালোঁ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। হয়তো মই ৰং হ'বও পাৰোঁ, কিন্তু অনলি আপোনালোকক মোৰ ভিউটোহে জনাম। সেইটো যে 100% হ'ব সেইটো আপোনালোকে নাভাবিব। আপোনালোকৰ ভিউ কি আপোনালোকে যদি বিচাৰে আমাৰ কমেণ্ট ছেকশ্যনত জনাব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু মই কি কওঁ আপোনালোকে শুনক, আৰু শেষত আপোনালোকৰ কি মন্তব্য আমাক জনাওক। যে যিটো কোম্পানী এই ৰিপৰ্টটো দিলে আৰু যিটো ৰিপৰ্ট যিটো সময়ত দিলে, আচলতে বহুত প্লেনিং কৰি দিয়া যেন মোৰ লাগিছে। কাৰণ এই সময়ত আপোনালোকে জানে যে 1 ফেব্ৰুৱাৰীত বাজেট আছে, আৰু বাজেটৰ আগে এই ৰিচাৰ্চ ৰিপৰ্টটো পাব্লিছ হ'ল। আৰু ইয়াৰ ফলত ইণ্ডিয়াৰ যিটো ইকনমিক গ্ৰ'থ হৈ আছিল তাত নিশ্চয় এফেক্ট হ'ব, আৰু নহ'লেও এফেক্ট হ'বৰ কাৰণে এই ৰিপৰ্টটো মোৰ দিয়া যেন লাগিল। কাৰণ ৰিপৰ্টটোত যিখিনি কথা আছে, ইয়াৰ প্ৰায় আটাইবোৰ কথা ইনভেষ্টৰে জানে বা আমি জানো যে আদানী গ্ৰুপৰ প্ৰায় সকলোবোৰ কোম্পানীয়ে হাই ভেলুৱেশ্যনত আছে, আৰু সেইকাৰণে বহুত ইনভেষ্টৰে আদানী গ্ৰুপত ডাইৰেক্ট ইনভেষ্টমেণ্ট নকৰে, অনলি ট্ৰেডিঙৰ কাৰণে লয় বা ছুইং ট্ৰেডিঙৰ কাৰণে ইউজ কৰে। কাৰণ হাই ভেলুৱেশ্যনত কোনেও লং টাৰ্ম ষ্টক এনেও নিকিনে। কিন্তু যিহেতু এই কথাটো সকলোৱে জানে, গতিকে ইয়াৰ ওপৰত যদি এটা বেয়া কমেণ্ট দিয়ে, তেতিয়াহ'লে এই ৰিচাৰ্চ টিমটো হয়তো জানে যে সকলোৱে যিহেতু জানেই, আৰু আমি কৈ দিয়াৰ লগে লগে এটা পেনিক ছিটুৱেশ্যন হ'ব, আৰু ৰিটেইলাৰ যিবোৰে ইনভেষ্টেড হৈ আছে বা যিবোৰে কিনি আছে, পেনিক হৈ তেখেতসকলে মাল চেল কৰিব, আৰু সেইটোৱে হ'ল এটা পেনিক ছিটুৱেশ্যন ক্ৰিয়েট হৈছে লাষ্ট 2 ছেশ্যনত ষ্টক মাৰ্কেটত, আৰু তাৰ ফলত গোটেই ষ্টক মাৰ্কেট তললৈকে গৈছে। আৰু এটা ইণ্টাৰেষ্টিং কথা আমি এই ভিডিঅ'টোত আপোনালোকক জনাম উইথ চাম ডাটা। আমি যদি PSU বেংক চাওঁ, তেতিয়াহ'লে আপোনালোকে দেখিছে মোৰ স্ক্ৰীণত মান্থলি চাৰ্ট বা মান্থলি হিষ্টৰিকেল PSU বেংকৰ এইখন এখন চাৰ্ট। জানুৱাৰীত -11.52% ডাউনত ক্ল'জ হৈছে PSU বেংক, আৰু ইয়াৰে লাষ্ট 2 ডেইজতে অলমষ্ট 8% বা 9% ডাউন হোৱা দেখা গৈছে। তাৰ আগত কিন্তু পজিটিভে আছিল। ডিচেম্বৰত যদি চাওঁ, আমি 7.94% আপ ক্ল'জ হৈছে। নৱেম্বৰত 15.59% আপ ক্ল'জ হৈছে। অক্টোবৰত 15.56, তাৰ আগত নিগেটিভ আছিল। তাৰমানে অক্টোবৰৰ পৰা আমি যদি ডিচেম্বৰলৈকে চাওঁ, গোটেইকেইটা মাহতেই কিন্তু PSU বেংকে পজিটিভত ক্ল'জ হৈছে, আৰু বহুত ওপৰত ক্ল'জ হৈছে। জানুৱাৰী এই ৰিচাৰ্চটো অহালৈকেও কিন্তু বহুত পজিটিভতে আছিল। PSU বেংকৰ প্ৰায় সকলোবোৰ কোম্পানী, যিবোৰ কোম্পানী নৰ্মেলি বহুত তলত থাকে, সেইবোৰ কোম্পানীও কিন্তু বহুত দিনৰ পৰা বহুত ওপৰলৈকে লৈ যোৱা যেন লাগিছে। কাৰণ সেই কোম্পানীবোৰত যিবোৰ বেংক আছে, সেই তাৰে বহুতকেইটা বেংক কিন্তু বহুত লছত আছে। তথাপিতো এই সময়ত আচলতে সেই বেংকবোৰক কোনোবাই পাম্পিং কৰি ওপৰলৈকে লৈ গৈছিল নেকি, তেনেকুৱা মোৰ সন্দেহ হয়। য়েছ বেংকৰ নিচিনা বেংকো এটা সময়ত 25-27 ৰুপিছলৈকে গৈছিল, যিটো বহুদিন 13-14 ৰুপিছত ট্ৰেড হৈ আছিল। ফেডাৰেল বেংক বা আন যিবোৰ বেংক, সেইবোৰো কিন্তু বহুত পাম্পিং হোৱা যেন লাগিছিল, কাৰণ তাৰ আগতে বহুত তলত এই কোম্পানীবোৰ আছিল। আৰু ইনভেষ্টৰে নৰ্মেলি
গভৰ্ণমেণ্ট PSU বেংকত লং টাৰ্ম ইনভেষ্টমেণ্ট নকৰে, কিন্তু এই সময়ত কিয় এনেকুৱা ওপৰলৈকে গৈছিল মোৰ সন্দেহ আছে। ঠিক তেনেকৈ যদি আমি বেংক নিফটিও চাওঁ, বেংক নিফটিও কিন্তু ডিচেম্বৰত জাষ্ট ফ্লেট ক্ল'জ হোৱা দেখা পাইছোঁ। তথাপিতো নৱেম্বৰত 4.66, অক্টোবৰত 6.93 আৰু তাৰ আগত অকণমান নিগেটিভত আছিল, কিন্তু অক্টোবৰ নৱেম্বৰত পজিটিভ হৈছে। বাট কম্পেৰিজন যদি আমি কৰোঁ PSU বেংকৰ লগত, তেতিয়াহ'লে বেংক নিফটি কিন্তু PSU বেংকতকৈ তলতে আছে। অনলি PSU বেংকত কিয়নো ইমান ওপৰত মাৰ্কেট গৈছিল, সেই কথাটো আপোনালোকে ভাবি চাব। লগতে যদি আমি নিফটি 50ও চাওঁ, তেতিয়াহ'লে গম পাম যে নিফটি 50ও কিন্তু জানুৱাৰীত যদি ৰিভিউ দিওঁ, কাৰণ জানুৱাৰীত ৰিচাৰ্জ ৰিপৰ্টটো আহিছে, ডিচেম্বৰত কিন্তু মাইনাছতে ক্ল'জ হৈছিল। নৱেম্বৰত জাষ্ট 4.14% ওপৰত ক্ল'জ হৈছে, অক্টোবৰত 5.37 আৰু ছেপ্টেম্বৰত 3.74 মাইনাছ। গতিকে নিফটি 50ও কিন্তু বহুত ওপৰলৈকে যোৱা নাই কম্পেৰিজন যদি আমি PSU বেংকৰ লগত কৰোঁ। অকল PSU বেংকত ইমান ওপৰলৈকে কিয় গৈছিল, এই কথাটো মনত ৰাখিব। শেষত আমি নিশ্চয় আপোনালোকক এই ভিডিঅ'টোত মই কি ভাবিছোঁ আপোনালোকক জনাম। ঠিক তেনেকৈ যদি আদানী এণ্টাৰপ্ৰাইজৰ কথা কওঁ, আদানী এণ্টাৰপ্ৰাইজো কিন্তু জানুৱাৰী মানে এই মাহত সেই লাষ্ট 2 ডেইজতে অনলি 20 to 25% ডাউন হৈছে। তাৰ আগত কিন্তু পজিটিভতে আছিল। ডিচেম্বৰতো জাষ্ট ফ্লেট বুলিয়ে ক'ব পাৰি, -1.52, কিন্তু নৱেম্বৰত 17% আদানী এণ্টাৰপ্ৰাইজ উঠা গৈছিল। কাৰণ সেই নৱেম্বৰ মাহতে আমি যদি আপোনালোকক এই ভিডিঅ'টোত দেখাওঁ যে নৱেম্বৰত এই কোম্পানীটোৰ যিটো FPO ডিক্লেয়াৰ হ'ব 27ৰ পৰা ষ্টাৰ্ট হৈছে, 31লৈকে থাকিব। 25 নৱেম্বৰত ইয়াৰ মিটিং হৈছিল। আপোনালোকে দেখিছে মোৰ স্ক্ৰীণত যে 25 নৱেম্বৰত এই কোম্পানীটোৱে FPO যে দিব তাৰ বাবে মিটিং কৰিছিল। গতিকে তেতিয়াৰ পৰা যদি আমি এই চাৰ্টখন চাওঁ, তেতিয়াহ'লে গম পাম যে নৱেম্বৰত 17% উঠিছিল। গতিকে FPO যেতিয়া ডিক্লেয়াৰ হয় বা IPO ডিক্লেয়াৰ হয়, তেতিয়া নিশ্চয় পজিটিভে হয়। তথাপিতো ইমান ওপৰলৈকে কিয় গৈছিল, সেইটো এটা ভাবিবলগীয়া কথা। ঠিক তেনেকৈ PSU বেংকো কিন্তু নৱেম্বৰত 15% উঠা দেখা গৈছিল। গতিকে মোৰ ইয়াতেই সন্দেহ যে কোনোবাই হয়তো প্লেনিং কৰি PSU বেংক বা আদানী গ্ৰুপৰ কোম্পানীক বহুত ওপৰলৈকে লৈ গৈ এতিয়া হয়তো তাত চেল কৰিছে, আকৌ চেল কৰি তলত হয়তো কিনিব পাৰে। এইটো জাষ্ট মোৰহে ভিউ। আপোনালোকে মোৰ ভিউ সত্য হয় বুলি মানি ল'বলগীয়া কথা নহয়। আপোনালোকে নিজে নিজৰ ভিউ ডিচাইড কৰিব। আপোনালোকে নিজে নিজৰ মন্তব্য যদি জনাব বিচাৰে আমাক কমেণ্ট ছেকশ্যনত জনাব। জাষ্ট মই আপোনালোকক ভিডিঅ'টোত মোৰ কি ভিউ, এই গোটেই ৰিপৰ্টটোৰ ওপৰত তাৰ এটা এনালাইচিছে কৰিছোঁ। ঠিক তেনেকৈ যদি আমি চাওঁ, এতিয়া আজি ডিক্লেয়াৰ হৈছে যে আজি আদানী গ্ৰুপে কৈছে যে নো চেঞ্জেছ ইন FPO প্ৰাইচ চিডিউল। গতিকে যোৱাকালিলৈকে আমি শুনা পাই আছিলোঁ যে আদানী এণ্টাৰপ্ৰাইজে হয়তো প্ৰাইচ বেণ্ড যিটো 1300 ছামথিং ডিচাইড কৰিছিল, তাত তলত দিবলগীয়া হ'ব পাৰে। কাৰণ এতিয়া আদানী এণ্টাৰপ্ৰাইজ 2700 ছামথিং ৰুপিছত ট্ৰেড হৈ আছে। গতিকে এই কথাটো নুই কৰি আজি আদানী গ্ৰুপে কৈছে যে আমি একো চেঞ্জ নকৰোঁ, প্ৰাইজো চেঞ্জ নকৰোঁ আৰু চিডিউলো চেঞ্জ নকৰোঁ। আৰু হয়তো এই ভিডিঅ'টো বনোৱাৰ পিছত আজি এটা ৰিপৰ্টো হয়তো আদানী গ্ৰুপে দিব আৰু তাত ক্লিয়াৰিফিকেশ্যন আহিব। আৰু আমি শুনিছোঁ যে 31 জানুৱাৰীত তেখেতসকলৰ ৰিপৰ্ট পাব্লিছ কৰিব আৰু যিটো 88টা কুৱেশ্যন সুধিছিল হিণ্ডেনবাৰ্গে তাৰো এনচাৰ দিব। গতিকে মোৰ লাগিছে এই গোটেই কথাখিনি এটা ইকনমিকেল এটাক হ'ব পাৰে। আৰু ইণ্ডিয়াৰ যিহেতু বহুত দিনৰ পৰা আপোনালোকে দেখিছে ইকনমি বেলেগ কাণ্ট্ৰিতকৈ ভাল হৈছে, US বা আন দেশতকৈ। গতিকে গোটেই কাণ্ট্ৰিক এটা ইকনমিকেল এটাক কৰা যেন লাগিছে মোৰ। অনলি আদানী গ্ৰুপকে এটাক কৰা নাই, গোটেই ইণ্ডিয়াৰ ওপৰত এইটো এটা ইকনমিক এটাক। যদি আন এটা কথা ক'বলৈ যাওঁ
যিহেতু 1 ফেব্ৰুৱাৰীত আপোনালোকে জানে যে ইউনিয়ন বাজেট দাখিল কৰিব, গতিকে বাজেটৰ আগত এটা ডাইভাৰ্জনো এই নিউজটোৱে ক্ৰিয়েট কৰিছে। চ' এইটো এটা কিন্তু সত্য কথা যে মানুহে এতিয়া বাজেটৰ কথা পাহৰি গৈছে। যদি এই নিউজটো নাহিলে হয় তেতিয়াহ'লে ষ্টক মাৰ্কেটে কিন্তু বাজেটৰ ওপৰত ডিপেণ্ড কৰিলেহেঁতেন। আমি আগৰ ভিডিঅ'ত আমি কৈ আহিছিলোঁ যে বাজেটৰ কাৰণে ষ্টক মাৰ্কেট এটা ৰেঞ্জত ট্ৰেড হৈ আছিল 17,800 to 18,250, কিন্তু সেই ৰেঞ্জটো এতিয়া ব্ৰেক কৰি মাৰ্কেট বহুত তললৈকে গুচি আহিছে। চ' এইটো এটা সন্দেহৰ কথা। গতিকে বাজেটক পাহৰাবৰ কাৰণে হয়তো এটা চালো হ'ব পাৰে। গতিকে এইবোৰ একোটা অনুমানহে, এইটো কোনো সত্যতা নাই। গতিকে আমাক 100% সত্য বুলি আপোনালোকে ধৰি লৈ মাৰ্কেটত ট্ৰেড নকৰিব, মাৰ্কেটত ইনভেষ্ট নকৰিব। আপোনালোকৰ মন্তব্য আপোনালোকে নিজেই ডিচাইড কৰক, আৰু কেনেদৰে আপোনালোকে ইনভেষ্ট কৰিব বা ট্ৰেডিং কৰিব আপোনালোকে নিজে ষ্ট্ৰেটেজি বাছি লওক। এতিয়া মোৰ কথাটো হ'ল, যিহেতু এতিয়াও একো 100% কথা ওলাই অহা নাই, আদানী গ্ৰুপ বা গভৰ্ণমেণ্টে একো কোৱা নাই, গতিকে আপোনালোকে অকণমান ধৈৰ্য ধৰক। এতিয়া কেছ মাৰ্কেটত বাই নকৰিব, বা FNOত যদি আপোনালোকে চেল কৰিব বিচাৰে চাব পাৰে। আপোনালোকে যদি এক্সপায়াৰ্ড হয় তেতিয়া কথাটো বেলেগ, বাট কেছ মাৰ্কেটত অকণমান ৰৈ দিয়ক। এটা পেনিক চিটুৱেশ্যন হৈ আছে। লাহে লাহে হয়তো মই ভাবিছোঁ 10-5 দিনৰ পিছত এই সকলো কথা পাহৰি যাব, কাৰণ মাৰ্কেটত চব বস্তু শ্বৰ্ট টাৰ্ম চেণ্টিমেণ্টে থাকেই, আৰু এইটো এটা শ্বৰ্ট টাৰ্ম চেণ্টিমেণ্টে যেন লাগিছে। গতিকে কেইদিনমান পিছত চব পাহৰি যাব, আকৌ এটা মাৰ্কেটে ট্ৰেণ্ড ডিচাইড কৰিব। হয়তো বাজেটৰ পিছতে সেইটো ট্ৰেণ্ড আহিব, নিগেটিভেই হওক বা পজিটিভেই হওক। বাজেটত যদি অলৰেডি আমি ভিডিঅ'ত কৈছিলোঁ যে টেক্সৰ ওপৰত কিবা যদি গভৰ্ণমেণ্টে কয় তেতিয়াহ'লে যদি কমাই দিয়ে পজিটিভ চেণ্টিমেণ্ট হ'ব, যদি টেক্স বঢ়াই দিয়ে বা একো নকৰে তেতিয়াহ'লে তাৰ ওপৰত বেছ কৰি মাৰ্কেটে এটা ডিচিশ্যন ল'ব। গতিকে তেতিয়ালৈকে আপোনালোকে ধৈৰ্য ধৰক, 2 এদিন ট্ৰেড নকৰিব বা 2 এদিন আপোনালোকে ইনভেষ্টমেণ্ট নকৰিব। 1 ফেব্ৰুৱাৰী আৰু 2 ফেব্ৰুৱাৰীত ফেডৰো পলিচি মিট আছে, গতিকে এই দুটা ইভেণ্টলৈকে আপোনালোকে ৰখি তাৰপিছত আপোনালোকে ডিচাইড কৰক যে মাৰ্কেটত আপোনালোকে কি কৰিব। গতিকে শেষত আকৌ এবাৰ শ্বৰ্টলি কৈ কৈছোঁ যে মোৰ সন্দেহ যে কোনোবাই হয়তো বেংক নিফটি বা PSU বেংকক বহুত ওপৰলৈকে লৈ গৈছিল, আৰু তাত কিনি বহুত ষ্টক জমা কৰি এতিয়া তেখেতসকলে শ্বৰ্টিং কৰিছে। গতিকে আকৌ তলত হয়তো তেখেতসকলে ল'বও পাৰে, আৰু বা আন কিছুমান কথাখনো হ'ব পাৰে। আৰু এটা কথা নুই কৰিব নোৱাৰি যে আদানী কোম্পানীৰ ভেলুৱেশ্যন বহুত বেছি, আৰু তাত কিমান আদানী স্কেম কৰিছে বা নাই কৰা সেইটোতো এটা সন্দেহৰ কথা, কাৰণ কৰিবও পাৰে স্কেম, কাৰণ ইমান ভেলুৱেশ্যন কেনেকৈ হ'ল তাতো সেইটো কুৱেশ্যন আহে। গতিকে সেই কথাটোকো আমি নুই কৰা নাই। গতিকে আদানী কোম্পানীৰ ওপৰত আপোনালোকে নজৰ ৰখাটো উচিত, আৰু তাত লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব নালাগে বুলি আমি আগতেও কৈছোঁ, এতিয়াও কৈছোঁ। অনলি ট্ৰেডিঙৰ কাৰণে ল'ব পাৰে, বাট উইলমাৰ আৰু যিটো পাৱাৰ, এই কোম্পানীৰ দুটা ভেলুৱেশ্যন কিন্তু বাকীকেইটাতকৈ কম। তাত আমি কেতিয়াবা ইনভেষ্টমেণ্ট বা শ্বৰ্ট ট্ৰেডিঙৰ কাৰণে আমিও কিনো, গতিকে আপোনালোকেও চাব পাৰে। গতিকে আশা কৰিছোঁ ভিডিঅ'টোত ভাল পাব আপোনালোকে, আৰু হয়তো মোৰ মন্তব্য আপোনালোকে জানি আপোনালোকৰ মন্তব্য দিব। গতিকে আজিলৈকে ইমানে, ধন্যবাদ।